যোৰহাটৰ নীলাছবি নিৰ্মাণৰ কাহিনীৰ মাজতে ৰাজ্যত পুনৰ সংঘটিত হৈছে এক নিলজ্জ কাণ্ড। এইবাৰ ভাইৰেল হ'ল এগৰাকী শিক্ষয়িত্ৰীৰ নগ্ন ফটো। শিক্ষয়িত্ৰীগৰাকীয়ে নিজৰে এখন অৰ্ধনগ্ন ফটো ক্লাছ ছেভেনৰ হোৱাটছআপ গ্ৰুপত শ্বেয়াৰ কৰে। জানিব পৰা মতে শিক্ষয়িত্ৰীগৰাকীয়ে ভুলতে ক্লাছ ছেভেনৰ হোৱাটছআপ গ্ৰুপত শ্বেয়াৰ কৰে নিজৰ অৰ্ধনগ্ন ফটো। তাৰ পাছতে ভাইৰেল হৈ পৰিল শিক্ষয়িত্ৰীগৰাকীৰ এই নগ্ন ফটো। এই ঘটনাটো সংঘটিত হৈছে বঙাইগাঁৱৰ বৈতামাৰী এখন বিদ্যালয়ত। আকৌ এবাৰ শিক্ষক সমাজক লজ্জিত কৰিছে এইগৰাকী শিক্ষয়িত্ৰীয়ে। জ্ঞানৰ পোহৰ বিলোৱা শিক্ষয়িত্ৰীয়ে এইদৰে নিজৰ অৰ্ধনগ্ন ফটো বিলোৱা ঘটনাই এতিয়া সকলোকে লজ্জিত কৰিছে। সকলোৱে দাবী কৰিছে শিক্ষয়িত্ৰীগৰাকীৰ উচিত শাস্তি। আমাৰ ইয়াত মানে তিনিটা অংকুৰৰ পৰা দশম শ্ৰেণীলৈ গ্ৰুপ আছে তিনিটা। সেই গ্ৰুপটাত তাৰমানে আমাৰ বহুত ধৰণে হেৰি মেছেজ যায়। মেছেজ মানে আমাৰ ধৰক স্কুলৰ পৰা কিছু ভাল মেছেজ দিয়া হয়, চিলেবাছ চিলেবাছ বা পাঠ্যক্ৰম পাঠ্যক্ৰম একাডেমিক চাইডত। তাৰপিছত যেতিয়া কিবা কাৰণত আচাৰ্য আচাৰ্য যায় আমাৰ চিঠি পঠাব লাগিলে বা আমাৰ যিনা ধৰণে আমাৰ এপ্লিকেশ্যন পঠাব লাগিলে, সেই এপ্লিকেশ্যনো ধৰক আমাৰ গ্ৰুপতে দিয়ে। কিবা কাৰণে জ্বৰ বেমাৰ হ'লে তাৰ কোনোবা নাহিল, নাহিলে বেমাৰ আজিকালিতো হোৱাটছএপতে দিয়ে পাৰে। তো ভুলক্ৰমে হয়তো এইটো 2 তাৰিখত এটা বেয়া হেৰি সেইটো আহিছে তাৰমানে আমাৰ গ্ৰুপত, 7 ক্লাছৰ গ্ৰুপত, মোৰ ব্যক্তিগত গ্ৰুপত নহয়, মোৰ ক্লাছ ছেভেনৰ গ্ৰুপত। তো ছেভেনৰ গ্ৰুপতে মানে সেইটো এটা তেওঁ নিজৰ হেৰি শুই থকা বা সেনেকুৱা হেৰি হ'ব পাৰে। হয়তো এনেকুৱা ঘটনা বোধহয় বিগত 100 বছৰতো হোৱা নাই, আৰু আপোনাৰ আশা কৰোঁ আগন্তুক 100 বছৰতো নহ'ব। ইমান যে এটা লজ্জানত কৰা ঘটনা, যে যি হওক ঘটনা ঘটিলেতো নিশ্চয় তাৰ ষ্টেপ ল'বই লাগিব। কিন্তু কিছুমান নীতি কি কয় আইন কানুনৰ কথা আছে, তো সেইকাৰণে আমাৰ হয়তো আমি এতিয়া ল'ম ল'ব পৰা নাই, যাতে আমাৰ কাৰোবাৰ চাকৰি যায়, কাৰোবাৰ শাস্তি হয়, কাৰোবাৰ পানিছমেণ্ট হয় দোষ কৰিলে। স্কুলৰ বিষয়ে বেলেগ ক'বলগীয়া নাই, ক'বলগীয়া এইটো এখন শিক্ষানুষ্ঠান হয়, শংকৰদেৱ শিশু বিদ্যা নিকেতন বৈতামাৰী আজি ইমান দিনৰ পৰা চলি আছে। তো ইমান দিনৰ পৰা চলি থাকোঁতে ইয়াতে বহুত ভাল ৰিজাল্ট হৈ আছে, যিখিনি কৰি আছে গাৰ্জেনৰ জৰত বা শিক্ষকৰ বেলেগ শিক্ষাগুৰুসকলৰ জৰত হৈ আছে। কিন্তু যোৱা আজি কিছুদিনৰ পৰা এখন ইয়াতে অশ্লীল ফটো ভাইৰেল হৈছে এজন আমাৰ আচাৰ্যাৰ। তো সেইখন সামাজিক মাধ্যমত ভাইৰেল হৈছে আৰু যিটো ক্লাছ ছেভেনৰ গ্ৰুপত ভাইৰেল হোৱাতে আমাৰ সকলো ছাত্ৰ ছাত্ৰী তথা অভিভাৱকৰ হাতত আহি পৰিছে, লগতে এতিয়া আহি আহি স্থানীয় ৰাজ্যৰ হাততো পৰিছে। যিখন ফটো আচলতে গ্ৰহণযোগ্য ফটো নহয়, যিখন ফটোৱে ছাত্ৰ ছাত্ৰীৰ মানে যিটো দৈহিক বিকাশ মানে নৈতিক বিকাশত অসুবিধাৰ সৃষ্টি কৰিব। তো নৈতিক বিকাশত এনেকুৱা যদি এজন শিক্ষয়িত্ৰীৰ বা এজন শিক্ষকৰ এনেকুৱা ফটো, যিখন ফটোৰ ওপৰত আকৌ প্ৰধান আচাৰ্যই কমেণ্ট কৰিছে, যিটো উচিত নহয় আৰু, যিটো কমেণ্ট কৰা উচিত নহয় আৰু যিটো আমিও কেতিয়াও নিবিচাৰোঁ। এজন প্ৰধান আচাৰ্য হিচাপে তেওঁ যিটো মানে গাইডেঞ্চ ল'ব লাগিছিলে শিক্ষয়িত্ৰীৰ বিষয়ে বা তেওঁ লোৱা নাই, কি কাৰণে লোৱা নাই সেইটো তেওঁ ব্যক্তিগত কথা, সেইটো আমি ভাল পোৱা নাই। যিহেতু আমি গাৰ্জেন, আমাৰ ল'ৰা ছোৱালী ইয়াতে পঢ়ে, আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ কথা আছে। তো আমি সেইকাৰণে সকলো অভিভাৱকে আজি একগোট হৈছোঁ আৰু উক্ত বিষয়ৰ ওপৰত এটা বিহিত ব্যৱস্থা ল'বলৈ কমিটিক আহ্বান জনোৱাৰ লগতে শিশু শিক্ষা কমিটিকো আমি মানে আমাৰ পৰিচালনা সমিতিৰ যোগেদি জনাবলৈ দিছোঁ আৰু উক্ত আচাৰ্যগৰাকীক আৰু প্ৰধান আচাৰ্যগৰাকীক আমি তৎকালীনভাৱে আজিৰ পৰাই বহিষ্কৃত কৰাৰ বাবে সমূহ আমি অভিভাৱকৰ ফালৰ পৰা বা স্থানীয় ৰাইজৰ ফালৰ পৰা দাবী জনাইছোঁ।